নমস্কাৰ জীৱন হৈছে ইউটিউব চেনেলৰ পৰিয়াল আৰু আসামৰ ফেচবুক পেজৰ পৰিয়াল আমি সদায় সত্য সন্ধানত বহুত দূৰ দূৰলৈ যাত্ৰা আৰম্ভ কৰোঁ আমি আজিও আছোঁ এখন গাঁৱত যিখন গাঁও গুৱাহাটী চহৰৰ পৰা কিছু দূৰ নীলগাঁৱত শৰাইঘাট নগৰত যিখন নগৰত প্ৰতিভা সম্পন্ন কিছু কণমানি হিচাপে আমি আজি অসমত কথা পাতি ছবিয়ে কথা কয় আচলতে ছবিয়ে আচলতে এই শিশুজনক যিজন শিশুৱে ছবি অংকন কৰাৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ খুব সুন্দৰকৈ কিছুমান ছবি আঁকিছে দুদিনমানৰ আগতে মই ফেচবুক পোষ্ট এটা পাইছিলোঁ নৰ্থ ইষ্ট টেলেণ্ট বুলি পেলাই তাত ছবি এখন দেখিছিলোঁ ছবিখন দেখি মই লগালগ তেখেতৰ মাতৃক কণ্টেক্ট কৰিলোঁ কণ্টেক্ট কৰি আমি আজি পালোঁ ছবি কেনেদৰে আঁকে কেনেদৰে সময়বোৰ মিলাই আমি তাৰ সৈতে কথা পাতিম কিন্তু তাৰ আগতে মই কেইটামান তেওঁ অংকন কৰা ছবি দেখাই ল'বলৈ বিচাৰিছোঁ আপোনালোকে দেখিছে খুব সুন্দৰকৈ আঁকিছে এই বুকখনত তুমি এটা এটাকৈ কৈ যোৱা নামসমূহ খুব সুন্দৰকৈ অংকন কৰিছে কবীৰ সিং তাৰপিছত মিষ্টাৰ বিন আঁকিছোঁ এটা এইটো ইংলিছ এক্টৰ হয় এইটো চাউথ ইণ্ডিয়ান এক্টৰ এটা এইটো জাষ্ট এটা অল্ড মেন ইমেজিনাৰী এইটো এপিজে আব্দুল কালাম তাৰপিছত এইটো জোকাৰ মুভি এটা আছিল ইয়াৰ কেৰেক্টাৰটো এইটো কেনি মিনাটি এইটো ঋত্বিক ৰোশন এইটো জাষ্ট এটা কাৰ্টুন কেৰেক্টাৰ বনাইছোঁ এইটো অবামা আছিল আৰ্টৰ কোনো আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ এনেদৰে কিন্তু শিশুজনে বৰ্তমান সময়ত বহুতো আৰ্ট কৰিছে বহুতৰে ছবি অংকন কৰিছে আমি ছবি অংকনৰ বিষয়ে আৰু কিছুমান কথা পাতিম তেখেতৰ মাতৃ আছে আমাৰ সদায় মাতৃৰ পৰা জানিম আৰ্টৰ আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰাকৈ আপোনালোকৰ বাচ্ছাই খুব সুন্দৰকৈ অংকন কৰে এই ক্ষেত্ৰত আপোনালোকে কেনেধৰণৰ কেনেকুৱা তেওঁক ছাপোৰ্ট কৰে একচুৱেলি কি সৰুৰ পৰাই আৰ্টত কি আছিল কিন্তু অসুবিধাৰ বাবে আমি দিব পৰা নাছিলোঁ তো সি জেনেৰেলি পৰ্ট্ৰেইট কৰে পৰ্ট্ৰেইটবোৰ প্ৰিণ্ট কৰে আৰু হয়তো সি কৰে বাবে ময়ো সদায় অনুপ্ৰেৰণ দিওঁ এনেকৈ কৰা সেনেকৈ কৰা ময়ো আৰ্ট কৰোঁ গতিকে মই তাক শিকাইও দিওঁ আমি এটা গান শুনি তৰা যদি তোমাৰ আকাশ চুব মোৰ এই গান যদি সুৰ হয় মোৰ এই গান যদি সুৰ তোমাৰ মনত হ'ব এয়া হৈছে এখন সাংস্কৃতিক পৰিৱেশ থকা গৃহ সাংস্কৃতিক দিশতো যথেষ্টখিনি আগবঢ়া এখন গৃহ আমি এনেদৰে সূত্ৰবোৰৰ সন্ধানতে বহু দূৰ দূৰণিলৈ যাত্ৰা আৰম্ভ কৰোঁ জীৱন পৰিচয় আৰু আসাম নেটৱৰ্ক ফেচবুক পেজৰ পৰিয়াল আমি আপোনালোকৰ আৰু কথা জানিবলৈ বিচাৰিম যিহেতু আপোনালোকে অফিচ যায় অফিচ থাকে আপোনালোকৰ ডেইলি অফিচ থাকে অফিচৰ পৰা তেওঁলোকক অনা নিয়া কৰিবলৈ যথেষ্টখিনি অসুবিধা হয় তো স্কুলটো স্কুল বাছত যায় বাকী এটা মোৰ স্কুটি হোৱাৰ কাৰণে মই সৰুতে কথক বা ক্লাছিকেল গান চবতে দিব পাৰিছোঁ তাক এবাৰ কাছো কৰেহি কিন্তু ইয়াত মই একো সুবিধা দিব নোৱাৰিলোঁ চ' এতিয়া সি নিজেই কৰি আছে তো মই ভাবিছোঁ যদি সি পিছত পাৰে তাক জাষ্ট একচুৱেলি পেইণ্টিংটো লাগে ডেইলি শিকাব সেইটো যদি কোনোবা ভাল পাওঁ দি দিম তাৰ যিহেতু এইটো বহুত ইণ্টাৰেষ্ট যদি উপযুক্ত শিক্ষা গ্ৰহণ কৰিব পাৰে আৰ্টত আৰু আৰু আগবাঢ়ি যাব তোমাৰ মনৰ অনুভৱ কেনেকুৱা হয় যে তুমি যেতিয়া ছবি আঁকি থকা ছবি অঁকা তুমি আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰা নাই কেনেকুৱা লাগে আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিবলৈ মন যায় ছবি অঁকা নাই সৰুতে এটা মন আছিল কি এটা টিচাৰ পাওঁ এটা ভাল আছে ইয়াৰ লগত যিটো আৰ্ট কৰোঁ কিন্তু সেই সুবিধাটো নাপালোঁ আকৌ মই নিজে অকণমান ট্ৰাই কৰোঁ নিজে অকণমান ইনভেটিভ ভাৱৰ আৰু সেনেকৈ কৰিব আৰু যেতিয়া মই আকৌ মই সদায় ট্ৰাই কৰোঁ মই মোৰ নিজৰ 110% দিওঁ কিন্তু আৰু সদায় যদি মই মোৰ মাৰ ছাপৰ্ট আৰু মোৰ বেষ্টফ্ৰেণ্ডৰ ছাপৰ্টৰ বিলাক একো নোৱাৰিলোঁ তুমি যিহেতু ক্লাছ কোন ক্লাছত পঢ়িছা 8 ক্লাছ 8ত তোমাৰ লগৰবোৰে ছাপৰ্ট কৰে তোমাক মোৰ লগৰবোৰতো এতিয়া একচুৱেলি ক্লাছ চলা নাই এনে হ'লে যেতিয়া ক্লাছ আছিল তেতিয়া বহুত ছাপৰ্ট কৰিছিল নীলাৰ তোমাৰ নাম
হাজিক রাসাদ আমি আসলো খড়াইঘাট নগর কিন্তু খড়াইঘাট নগর বুঝলাম হাজিক রাসাদ খড়াইঘাট নগর আমি হাজিক রাসাদর মাকর সতে আছো আর আপনার সৰুতে অংকন কৰা কিছুমান ছবি কাৰ্টুন এতিয়াও চোৱা নেকি তুমি তুমি স্কুলৰ যিবোৰ কম্পিটিশ্যন হয় আৰ্ট কম্পিটিশ্যন এইবোৰত পাৰ্টিচিপেট কৰা পাৰ্টিচিপেট একবাৰ কৰিছিলোঁ কিন্তু পোৱা নাছিলোঁ মনটো বেয়া লাগিছিল মনটো বেয়া লাগিছিল ওপৰৰ এটা মানে ইনস্পিৰেশ্যন আহিছিল মই বেছি ইয়াতে চাবলৈ কিমান সময়ৰ ভিতৰত কৰিব পাৰে নিৰ্দিষ্ট সময় নাই মানে এতিয়া সময় লাগে প্ৰায় 30 ছেকেণ্ডৰ ভিতৰত সেই সময়ৰ বাবেই হৈ যায় বস্তুটো এতিয়া মই এতিয়া কৰিব লাগিলে হয় কম সময়ৰ ভিতৰত কিমান সময় লাগিলে প্ৰায় 30 ছেকেণ্ডৰ ভিতৰতে হ'ল ইয়াতকৈ বেছি ইমান নালাগে যদি শ্ল' কৰোঁ ইমান নালাগে এইখিনি গোটেইখিনি মিলোৱা আছে আপোনালোকৰ আগত চিনাকি কৰাই যাম তাৰ বাবে লাগিব আপোনালোকৰ মৰম আশীৰ্বাদ আৰু সহায় সহযোগিতা আপোনালোকৰ মৰম সহায় সহযোগিতা অবিহনে আমি আমাৰ অনুষ্ঠানবোৰ আপোনালোকৰ আগত প্ৰদৰ্শন কৰিব নোৱাৰিম গতিকে আপোনালোকে সদায় সহায় সহযোগ আৰু মৰম কৰি যাব আমি আপোনালোকক অনুষ্ঠানসমূহ এনেদৰে উপভোগ কৰা যাবলৈ চেষ্টা কৰিম ধন্যবাদ মাতৃ পুত্ৰ সকলোবোৰ আৰ্টত ইণ্টাৰেষ্টেড বুলি আমি গম পাইছোঁ ইয়াতে আহি পেলাই আচলতে ফোনত বৰ বিশেষ কথা পতা নহ'ল আমি ডাইৰেক্ট আহি দিলোঁ আপোনাৰ পৰা অলপ জানিবলৈ বিচাৰিছোঁ এইবোৰ আপুনি কেনেদৰে কৰে কিমান সময়ত মিলে আৰু আমি ৱালতো হেৰি কৰি থৈ দিয়া দেখিবলৈ পাইছোঁ তেনেকে মই যেতিয়া মঙ্গলদৈত এডভকেট হয় যেতিয়া প্ৰেক্টিচ কৰিছিলো তাতে শংকৰ সংঘৰ অধিৱেশন হৈছিলে তাতে মই কেইখনমান কৰি তাতে এক্সিবিশ্যন কৰিছিলো তেতিয়া তাৰমানে তাতে বহুতে মানে বহুতে অনুপ্ৰেৰণা জগাইছিলে যে বহুত ভাল এইটো আংকমন হয় আৰ্টটো আপুনি কৰক তো নেফিহঁতৰ পৰাও কোনোবা গৈছিলে তেওঁ মোৰ পৰা লৈও আহিছিলে এটা আৰু মোক মাতিছিলে কিন্তু হয়তো সময়ৰ অভাৱত বা তেনেকে মই কৰা নহ'ল বস্তুবোৰ থাকিয়ে গৈছিল হয় একচুৱেলি মই মই হাতত আমাৰ প্ৰতি বহুত ইণ্টাৰেষ্ট আছে গতিকে মই ৰেষ্ট তেনেকে কম লওঁ মই তাৰ মাজতে সময়বোৰ মিলাওঁ মই বিট কিনি আনি নিজে 100% নিজে কৰিছো
আপোনালোকক এনেদৰে আমি আমাৰ মাজত সুপ্ত হৈ থকা সকলক এনেদৰে চিনাকি কৰাই যাম আৰু আপোনালোকৰ মৰমতে সদায় লাগিব। এইবোৰ অংকন কৰাই নহয়, ৱালতো প্ৰিণ্ট কৰিছে, আপোনাৰ দৰজাৰো বনাইছে বুলি কৈছে, মানে সকলোখিনি হেৰি অভিজ্ঞতাই আছে, মানে সকলোখিনি জ্ঞানেই আছে বুলি ক'বলৈও। দৰজাখন ধুনীয়াকৈ বনাইছে, প্লেইন দৰজা এখন প্লেইন আছিলে, আৰু আপোনালোকে এইখন ৱাল দেখিছে প্ৰিণ্ট কৰিছে ধুনীয়াকৈ, আৰু এইবোৰ ছবিবোৰ নিজেই মানে এইটো প্ৰিণ্ট কৰিছে ন আপুনি এইসকলে নিশ্চয় সুপ্ত, যিসকল সুপ্ত সদায় সুপ্ত হৈ থাকে, গতিকে আমি এইসকল সুপ্তকে আমাৰ জৰিয়তে আপোনালোকক দেখাই দিয়াৰ চেষ্টা কৰিম। গতিকে আপোনালোকে সদায় আমাক ছাপৰ্ট কৰিব, আপোনালোকৰ ছাপৰ্টৰ অবিহনে আমি সুপ্তসকলক আপোনালোকৰ কাষলৈ অনাত অসুবিধা হ'ব, গতিকে সদায় ছাপৰ্ট কৰি যাব।